هاي guys আজি মই আপোনাৰ লগত মাজলৈ এটা নতুন ৰেচিপি ভিডিও লৈ আহিছো এইটো হৈছে চাউলৈ তেল পিঠা বা খলাজপৰি পিঠা কিন্তু সকলে মিক্সি মিক্সাৰ গ্ৰাইণ্ডাৰ বা ঠিকি তেনেদৰে গুড়া গুন্দি পিঠা বনাই আৰু মই আজি আপোনালোকক দেখাব খুজিছো মানে পটাত পিছি খলাজপৰি পিঠা আৰু খলাজপৰি পিঠা মই দুটা ষ্টাইলত আপোনালোকক বনাই দেখুৱাম এই দুটা ষ্টাইল হৈছে এটা ফাষ্টফুড ষ্টাইলত মানে পিঁয়াজ কেঁচা জলকীয়া আৰু কেঁচা ধনিয়াৰে আৰু এটা প্লেইন মানে অকল তেল আৰু নিমখ দি বনাই দেখুৱাম আহকচোন ভিডিঅ'ৰ মাজলৈ আগবাঢ়ো মই এনেদৰে দুই কাপ জহা চাউল চাৰি ঘণ্টামান তিয়াই থৈ পানীৰ পৰা ধুনীয়াকৈ ধুই লৈ উঠাই লৈছোঁ লৈ এনেদৰে পটাত পিচি মিঠা একদম মিহি কৰি দিম আৰু যিহেতু জহা চাউল ইয়াত মানে বেছি কষ্টৰ কাম নহয় আপোনালোকে যদি এবাৰ এনেদৰে খোৱা নাই এবাৰ খাই চাব আৰু পটাত পিচি এনেদৰে পিঠা কৰাটো বহুত চাইণ্টিফিক হয় আৰু আমাক সৰুতে এনেদৰে মিক্সি যেতিয়া নাছিল তেতিয়া আমাক এনেদৰে পিঠা খুন্দি দিয়া মোৰ মনত আছে পিঠাগুড়ি খুন্দা আৰু ঢেঁকীও সময়ত নাপায় বা অলপমান চাউল ঢেঁকীত গুড়া কৰিব নোৱাৰি গতিকে চাওকচোন মোৰ দৈখিনি ৰেডি হৈ গ'ল এতিয়া মই ইয়াত অলপমান মিঠাতেল আৰু অলপমান নিমখ দি ধুনীয়াকৈ এইখিনি একদম পাতলকৈ পানীৰে ধুনীয়াকৈ মানে এইখিনি মই পনীয়া কৰি ল'লোঁ আৰু গোটেই ডোটো মই একদম পাতল কৰি এনেদৰে লৰাই দিলোঁ যিমান পাতল হয় সিমান পিঠাটো খাব টেষ্টি হয় আৰু এনেদৰে মই টাৱা এখন গৰম কৰি লৈ মই মিঠাতেল দিছোঁ দি মিঠাতেল দি তাত মই এইখন কৰচেৰে গোল এক কৰচ দি গোটেই টাৱাখন মই একদম বহল কৰি দিম পিঠাখন আৰু যিমান মই বহল কৰি দিম সিমান পাতল হৈ যাব আৰু সিমান টেষ্টটো বাঢ়ি যাব আৰু আপোনালোকে সকলোৱে জানে হয়তো আৰু কিছুমানে নাজানে বা পাতল পিঠা কৰাটো বহুত টান সকলোৱে পিঠা কৰিব জানে কিন্তু ডাঠ ডাঠ হয় আৰু মই ডাঠ পিঠা একদম খাব বেয়া পাওঁ আৰু এতিয়া মই আপোনালোকক ফাষ্টফুড ষ্টাইলত পিঠা বনাই দেখুৱাম যিটো বেবী ফাষ্টফুড বুলি মই কৈছোঁ এইখিনি মই কেঁচা ধনিয়া কেঁচা পিঁয়াজ আৰু কেঁচা জলকীয়া মই এনেদৰে কাটি ৰাখিছোঁ আৰু নিমখ যিহেতু পিঠাগুড়িখিনি দিয়াই আছে ইয়াত নিমখ বেলেগকৈ ব্যৱহাৰ নকৰোঁ আৰু মই দুখন পিঠা মই ফাষ্টফুড ষ্টাইলত বনাই দেখুৱাম মই তিনিখন বনাইছোঁ কিন্তু আপোনালোকক ভিডিঅ'টোত মই দুখন বনাই দেখাম আৰু এইখিনি মই কেঁচা পিঁয়াজ আৰু কেঁচা জলকীয়াখিনি দি এতিয়া মই ইয়াত ধনিয়াখিনি দি দিলোঁ কেঁচা ইয়াত কেঁচা ধনিয়া আৰু কেঁচা জলকীয়া কেঁচা পিঁয়াজৰ স্মেলটো আহি যাব আৰু মমো মমো এটা স্মেল আহি যাব যিসকলে মমো ভাল পায় আৰু খলাচপৰি পিঠা বেয়া পায় এয়া চাওকচোন পিঠাখিনি ভিতৰৰ পৰা সিজি আহিছে বাহিৰৰ পৰা একদম তাপটো আহি এনেদৰে ওপৰৰ ফালে সিজি আহিছে এইখন ওলটাই দিয়াৰ প্ৰয়োজন নাই জুইখিনি একদম ল' হিট কৰি ৰাখিব ৰাখি এনেদৰে পিঠাখন দিব মই এইখন ঢাকন নিদিয়াকৈ দেখুৱাইছোঁ আপোনালোকক আৰু পাতল হ'লে তলৰ পৰা ধুনীয়াকৈ সিজি আহে আৰু এনেদৰে টাৱা হেতাখনেৰে টাৱাখনত এনেদৰে লাহে লাহে লৰাই দিব যাতে পিঠাখন ভাঙি নাযায় কাৰণ একদম পাতল হৈছে যদি লাগ ক'ৰবাত লাগে ছিঙি যাব পাৰে মোৰ অলপমান দেখাওঁতে গ'লে যিসকলে মমো ভাল পায় কিন্তু খলাচপৰি পিঠা বেয়া পায় তেওঁলোকে এনেদৰে বনাই চাব আৰু কেঁচা পিঁয়াজ কেঁচা জলকীয়া আৰু কেঁচা ধনিয়াৰ স্মেলটো পিঠাখনত ধুনীয়া আহি যায় একদম আৰু একদম ফাষ্টফুড ফ্লেভাৰ এটা আহি যায় আৰু মোৰ ছোৱালীজনী একদম পিঠা নাখায় সেইকাৰণে মই এইটো বুদ্ধি কৰি তাইক মই এনেদৰে পিঠা খুৱাওঁ কেতিয়াবা পিঠা খাব মন যায় তাই নাখায় সেইকাৰণে বেলেগ বনাব লগা হয় আৰু মই এনেদৰে নেক্সটখন পিঠা মই দিলোঁ দি মই এনেদৰে এই চাৰিওফালে লৰাই দিলোঁ চাৰিওফালে লৰাই দি এনেদৰে যিমান পাতল হয় আপোনালোকে যিমান পিঠাগুড়িখিনি বহল হৈ থাকে এনেদৰে বহলাই দিব আৰু মই জুইখিনি দেখিছেনে একদম ল' হিট কৰি ৰাখিছোঁ আপোনালোকে এনেদৰে পিঠা যিসকলে জানে তেওঁলোকে মোক ক্ষমা কৰি দিব মই বহুতখিনিয়ে ক'লোঁ মই নজনাখিনিৰ কাৰণে ভিডিঅ'টো বনালোঁ মই বহুতকে এনেদৰে বনাই খুৱাই পাইছোঁ এতিয়া মই ঢাকন দি দেখাম এইবাৰ ঢাকনখন মই গুচাই দিলোঁ অলপমান এক মিনিটমান ৰখাৰ পাছত মই ঢাকনখন গুচাই দিলোঁ গুচাই দি এতিয়া মই পিঠাখন তলটো মই এবাৰ ওলটাই দিলোঁ আগৰবাৰ মই ওলটাই নিদিয়াকৈ আপোনালোকক দেখাইছোঁ তাৰমানে ওলটাই দিও বনাব পাৰি কিছুমানে ভাবিব পাৰে যে ওলটাই নিদিলে দেখোন কেঁচা থাকিব এইবাৰ মই ওলটাই দি দিছোঁ ওলটাই নিদিয়াখন মোৰ বেছি টেষ্টি হৈছিল গতিকে আপোনালোকে মাৰ্ক কৰিব এতিয়া মই বাকী থকা পিঁয়াজখিনি মই দি দিলোঁ ইয়াত আৰু জলকীয়াখিনি মই ইয়াত ইয়াত ধনিয়াখিনি দিলোঁ আৰু জলকীয়াখিনি মই এইবাৰ দিয়া নাই ইয়াত অলপ মই জালুকৰ গুড়ি দি দিছোঁ কাৰণ
ছোৱালীজনী মোৰ জলকীয়া খাব নোৱাৰে, তাই জালুক দিলে খাব পাৰে, সেইকাৰণে মই এখনত জালুক দি দিলোঁ। গতিকে আপোনালোকে পাৰিলে জলকীয়া দিব, জালুক দিলে টেষ্টটো অলপ কমে, যদিও বহুত জালুকটো খোৱাটো বহুত ভাল বাচ্ছাৰ কাৰণে, সেইকাৰণে মই অলপ দি দিছোঁ। জলকীয়াৰ স্মেলটো বেছি ভাল আহে। এই তিনিখন মই ফাষ্টফুড ষ্টাইলত বনাই দেখুৱালোঁ, এই বনাই মই দুখন দেখালোঁ, কিন্তু মই তিনিখন বনাইছিলোঁ ফাষ্টফুড ষ্টাইলত, আৰু বাকীকেইখন মই নৰ্মেল মোৰ ল'ৰাটোৰ কাৰণে বনাম। সি যিহেতু পিঁয়াজ খাব নোৱাৰে, কেঁচা পিঁয়াজ, কেঁচা জলকীয়া বা ধনিয়া, আৰু যিহেতু এইটো আবেলি নাস্তা, গতিকে আমি তাক নৰ্মেলি দিম। ইয়াত মিঠাতেল আৰু নিমখটো দিয়াই আছে। এতিয়া মই এনেদৰে লৰাই দিলোঁ, লৰাই দি যিমানখিনি পিঠাগুড়ি লৰাই লৰাই লাষ্টলৈকে ৰৈ যাব সেইখিনিত মই ৰাখি দিলোঁ, আৰু এইখিনি ঢাকনখন মই দি দিলোঁ। এতিয়া মই এক মিনিটমান পাছত ঢাকনখন মই গুচাই দিলোঁ। এয়া চাওক, চাৰিওফালে মই এটা চাৰিওফালে মই দাঙি দাঙি দিম হেতাখনেৰে। আপোনালোকে এনেদৰে দিব, এয়া দেখিছেনে একদম ফুলি আহিছে ওপৰৰ ফালে, তাৰমানে বাহিৰৰ পৰা ভিতৰটো সিজি আহিছে। ওপৰৰ ফালে এইবিলাক বাবুলছবিলাক উঠি আহিলে আপোনালোকে গম পাব যে পিঠাখন ভিতৰৰ পৰা সিজি আহিছে। এয়া মোৰ পিঠাখন ভিতৰৰ পৰা সিজি আহিল। এতিয়া মই দুবাৰমান এনেদৰে দি কিনে মই এতিয়া পিঠাখন মোৰ ৰেডি হৈ যাব, আৰু মই এনেদৰে শ্বেপ দি দিম। আপোনালোকে ৰাউণ্ড কৰিও ৰাখিব পাৰে, কিন্তু মই এনেদৰে শ্বেপ দি চামুচেৰে কাটি খাব ভাল লাগে। তাক মই মৌৰে খুৱাম। আপোনালোকে বাচ্চাক খলাচে পৰি পিঠা দিলে মৌৰে দিব, তেতিয়া বহুত টেষ্টি পায়। বা ৰুটিও আপোনালোকে মৌৰে দিব। এয়া দেখিছেনে কিমান চফ্ট, মই আঙুলিৰে কাটা চামুচেৰে আপোনালোকক মই হেঁচি দেখাইছোঁ, একদম বহি গৈছে। এয়া চাওক, একদম চফ্ট, মানে দাঁত নোহোৱা, বেবীও খাব পাৰে। মোৰ ল'ৰাটোৱে 8 মাহমান বয়সৰ পৰাই পিঠা খাইছে। আৰু চাউলৰ টেষ্টটো সৰু বাচ্চাক দিব লাগে, ভাতেই হওক বা চাউলেই হওক, গতিকে মই দিওঁ। এবাৰ মই নেক্সটখন দি দেখুৱাইছোঁ আপোনালোকক, একে প্ৰচেছ, কিন্তু মই একদম স্কিপ নকৰাকৈ দিছোঁ আপোনালোকক, যাতে ভিডিঅ'টো চাই কিনে আপোনালোকৰ পিঠাখন বনাওঁতে কোনো প্ৰব্লেম নহয়। তেনেদৰে মই দিলোঁ। আৰু পাতল পিঠা কৰাটো বহুত সহজ নহয়, বহুতে নাজানে। দাঁত পিঠা আৰু দৌটোৰ বহুত কথা থাকে। পিঠাগুড়িখিনি সাধাৰণতে যদি মিক্সিত খুন্দা পিঠাগুড়ি হয়, আপোনালোকে দৌটো অলপ গৰম পানীৰে সানি ল'ব, তেতিয়া পিঠাখিনি মিহি হ'ব। উতলা পানী নহয় আৰু, হাতেৰে চুব পৰা পানীৰে মিক্সিত গুড়া খুন্দিলে তেনেদৰে দিব, তেতিয়া পিঠাখন পাতল হয়। নৰ্মেল পানীৰে দিলে পিঠাখন পাতল নহয়। এয়া মোৰ ছেকেণ্ডখন পিঠা। এতিয়া মই অলপ টাইম ৰাখি দিলোঁ এনেকৈ। তাৰপিছত মই এনেদৰে এই পিঠাখন মই দেখিছেনে বাবুলছবিলাক উঠি আহিছে, একদম ভিতৰৰ পৰা সিজি আহিছে পিঠাখন। এইখন ওলটাই নিদিলেও খাব পৰা হৈ গৈছে। আপোনালোকে যেতিয়া পিঠা বনাব তেতিয়া গম পাব যে বাবুল যদি উঠি আহিছে, তেতিয়া গম পাব যে পিঠাখন পাতল হৈছে আৰু একদম ভিতৰৰ পৰা সিজি গৈছে পিঠাখন। আৰু দাঁত পিঠাত বাবুলছ নাহে, খলাচপৰি পিঠাই হয়, কিন্তু মই বেবী ফাষ্টফুড বুলি কওঁ মোৰ বাচ্চা দুটাক, যিহেতু ফাষ্টফুড আজিকালি সকলো বাচ্চাই ভাল পায়। কিন্তু পিঠা বুলি ক'লে অলপমান বেলেগ নহয় ফিলটো, গতিকে মই তেওঁলোকক ফাষ্টফুড বুলি কওঁ, যে আজি মই চাউলৰ ফাষ্টফুড বনাই দিম। গতিকে পিঠা নামটো আৰু মই তেওঁলোকৰ আগত নকওঁ, যেতিয়া ডাঙৰ হ'ব তেতিয়া বুজি পাব, তেতিয়া ক'ম। নোখোৱা বস্তুটো মই বেলেগ বেলেগ নাম দি খুৱাব চেষ্টা কৰোঁ, আৰু আপোনালোকেও এনেদৰে চেষ্টা কৰিব যিসকলে নাখায়। তাৰপিছত মই পিঠাৰ ভিডিঅ' বনাইছিলোঁ, বৰাৰ পিঠা, তাত মই কালাৰিং পিঠা বনাইছিলোঁ, কাৰণ মোৰ ছোৱালীজনী বগা পিঠা নাখায়, গতিকে মই কালাৰিং কালাৰ দি কিনে শাক পাচলিৰ পিঠা বনাই বৰা পিঠা আপোনালোকক দিছোঁ। আপোনালোকে ভিডিঅ'টো ডেছক্ৰিপশ্যনত লিংক দি দিম, বা মোৰ একাউণ্টত যাই চাব পাৰে। এয়া মই লাষ্টৰখন দিলোঁ, লাষ্টৰখন পিঠা মই এনেদৰে দেখালোঁ। লাষ্টৰখন পিঠা মোৰ অলপ হেঁচা হেঁচি হ'ল, মানে অলপ পিঠা কমি গুৰি কমি গ'লেও পিঠাখন সৰু হ'ব, আৰু অলপ এৰি দিলেও পিঠাখন লাষ্টৰখন নুজুৰিব, গতিকে আপোনালোকে লাষ্টৰখনত এনেদৰে গোটেইখিনি ঢালি দিব। এইখন মোৰ অলপ ডাঠ হ'ব, কাৰণ মই গোটেইখিনি ঢালি দিলোঁ আৰু পিঠাখন তাৱাখনত নধৰা হৈ গ'ল, বহুত ডাঠ হৈ গ'ল।
বহুত দাঁত হোৱা নাই, নৰ্মেলি যিখিনি দাঁত হয় তাতকৈ পাতল হৈছে, কিন্তু মোৰ বাকী কেইখন একদম মানে ৰুমালৰ নিচিনা পাতল হৈছে। যিটো আমাৰ ৰুটি পাতল, যিটো ৰুমাল ৰুটি থাকে ৰুমালৰ নিচিনা তেনেকুৱা, গতিকে ভাজ যেনেকৈ ভাজ দিয়ে তেনেকুৱা ভাজ দিলেও নাভাঙে এইটো পিঠা। এয়া দেখিছেনে বাবুলছবিলাক উঠি আহিছে ওপৰৰ ফালে, আৰু মোৰ পিঠাটো ৰেডি হৈ গৈছে। চাওক, হাতেৰে লাৰি দিছোঁ কিন্তু লাগি ধৰা নাই। এয়া চাওক, মই জুম কৰি দেখাই দিছোঁ কেনেকুৱা হৈছে। ইমান টেষ্টি মানে পিঠাখন আপোনালোকে খাব, বিশেষকৈ বুঢ়া মানুহক আৰু সৰু বাচ্চাক এনেদৰে দিব, তেওঁলোকে হাঁহি হাঁহি খাব। আৰু পিঠা নোখোৱা মানুহক আপোনালোকে দি চাব, খুৱাই চাব এবাৰ কেনে লাগে, তাৰপিছত মোক জনাব যে ভিডিঅ'টো কেনে লাগিল। আৰু মই সম্পূৰ্ণ ভিডিঅ'টো আপোনালোকৰ মাজত লৈ আহিলোঁ। আৰু মই এনেকুৱা কিছুমান ভিডিঅ' দিব চেষ্টা কৰোঁ যিবোৰ সচৰাচৰ মানুহৰ প্ৰব্লেম হয়, যেনে খোলা চাপৰি পিঠা বা পিঠা বুলি ক'লে বহুত মানুহে জাঙৰ খাই উঠে, বহুত মানুহে ভালো পায় যেনেদৰে মই ভাল পাওঁ, কিন্তু বহুত মানুহে ভালো নাপায়। পিঠা বুলি ক'লে বোৰ হয় যে কি পিঠা, আজিকালি ল'ৰা ছোৱালী এটা ফেশ্বনে হৈ গৈছে ফাষ্টফুড খোৱাটো, বা দেখাইও ভাল পায়। কিন্তু এনেদৰে আপোনালোকে পিঠা বনাই দিবচোন, তেতিয়া বাচ্চা হাঁহি হাঁহি খাব। এতিয়া মই আপোনালোকক গোটেইকেইখন পিঠা বনাই দেখুৱালোঁ। এয়া দেখিছেনে, এয়া দেখিছেনে, মই পিঠাকেইখন আপোনালোকক দেখালোঁ। তাৰপিছত এই তিনিখন পিঠা, এয়া পিঠা তিনিখন, আৰু এয়া ফাষ্টফুড ষ্টাইলত বনোৱা তিনিখন। মই ছয়খন পিঠা আপোনালোকক দেখালোঁ, বাকীকেইখন ইহঁতে বনাওঁতে খাব ল'লে সেইকাৰণে দেখুওৱা নহ'ল। বনাই আছোঁ, খাই আছে, 10-12খনমান বনাইছিলোঁ কিন্তু এইকেইখন ৰৈ গ'ল। গতিকে আপোনালোকক মই ভিডিঅ'টো দেখালোঁ, আপোনালোকে নিশ্চয় ট্ৰাই কৰিব আৰু মোক জনাব দেখিছেনে কিমান লোভনীয় হৈছে। আৰু কেইটামান মই ইয়াত এইখন টাৱাখনত দিয়া ফটো, এইটো এটা ফটো, আৰু চাওক কেইখনমান মই ফটো এড কৰি দিলোঁ, দেখিছেনে। এয়া মোৰ ওপৰত ধুনীয়া, এয়া মোৰ লাষ্টৰখন ফটো, এইখন থাম্বনেইলত দিয়াৰ কাৰণে। আপোনালোকক ফাষ্টফুড টাইপৰ খোলা চাপৰি পিঠা আৰু নৰ্মেল দুয়োটাই বনাই দেখুৱালোঁ। যদি মোক ইউটিউবৰ পৰা চাই আছে, মোৰ নতুন হয়, তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব, কমেণ্ট কৰিব আৰু বন্ধুবৰ্গৰ মাজত শ্বেয়াৰ কৰিব। আৰু যদি মোক ফেচবুকত চাই আছে তেনেহ'লে মোৰ পেজটো ফ'ল' কৰি দিব। টাটা।